নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভাগিছোঁ আপোনালোকক পুনৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি স্ক্ৰীণ ৰেকৰ্ড কৰি নিজৰ ভিডিঅ'সমূহ আপলোড কৰে ইউটিউবত, তেন্তে আপোনালোকৰ কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে। আৰু সেইটো কেনেকৈ লাগিব পাৰে এই ভিডিঅ'টোৰ জৰিয়তে ক'ম। তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰা হওক। বন্ধুবান্ধৱীসকল, আপোনালোকে যদি স্ক্ৰীণ ৰেকৰ্ড কৰি ভিডিঅ' আপলোড কৰি আছে আৰু তেতিয়াও আপোনালোকৰ কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে, আপোনালোকে য'তেই নকৰক, মোবাইলতে কৰক বা পিচিতেই কৰক বা ডেস্কটপতে কৰক, আপোনালোকৰ কপিৰাইট ষ্ট্ৰাইক আহিব পাৰে। আপোনালোকে নিশ্চয় জানে যে উইণ্ড'জতে হওক, মোবাইলৰ এণ্ড্ৰইড মোবাইল বা যিকোনো মোবাইলেই হওক, আপোনালোকে জানে এখন এখন ডিফল্ট ৱালপেপাৰ থাকে। সেই ৱালপেপাৰখন আচলতে এখন নহয়, কিছুমানৰ দুখনো আহে, বেছিও আহে, আৰু ডিফল্ট ৱালপেপাৰ থাকেই। আৰু সেই ডিফল্ট ৱালপেপাৰ যদি লগাই আপোনালোকে বা আপোনালোকৰ নিজৰ ক্লিক কৰা আপোনালোক নিজেই যদি হয় নিজৰ ফটো, বা আপোনালোকে নিজৰ যিবিলাক নন কপিৰাইট যিবিলাক ইমেজ ইউজ কৰে হোম স্ক্ৰীণৰ ৱালপেপাৰত, তেন্তে আপোনালোকৰ হোম স্ক্ৰীণ যদি স্ক্ৰীণ ৰেকৰ্ড কৰোঁতে আপোনালোকৰ কপিৰাইট ষ্ট্ৰাইক নালাগে। আৰু যদি আপোনালোকে হোম স্ক্ৰীণ ৱালপেপাৰত বা আপোনালোকে মোবাইলতে হওক পিচিতে হওক, আপোনালোকে যদি ৱালপেপাৰখন কপিৰাইট লগা যদি ৱালপেপাৰ লগাই থয়, লাগিলে তাত কাটি অকণমানে লগাওক, তেতিয়াও লাগিব পাৰে। আৰু গোটেইখনে লগাওক বা অকণমানেই লগাওক, ৰেচিঅ'টো কমেই কৰক, তেতিয়াও আপোনালোকৰ সেই কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে। আৰু সেই ইমেজখনৰ অনাৰজনে সেইটো দিব পাৰে, আপোনালোকৰ ওপৰত সেই ষ্ট্ৰাইকটো দিব পাৰে। আৰু গতিকে নেক্সট টাইম আপোনালোকে যদি হোম স্ক্ৰীণ ৰেকৰ্ড কৰে, তেতিয়া আপোনালোকৰ নিজৰ ফটোৰ বাহিৰেও আপোনালোকে ডিফল্ট ৱালপেপাৰসমূহ দিহে স্ক্ৰীণ ৰেকৰ্ড কৰি ভিডিঅ' আপলোড কৰিব। আৰু আপোনালোক সাৱধান আৰু সুৰক্ষিত থাকিব আৰু ৰিস্ক নল'ব, কাৰণ কপিৰাইট ষ্ট্ৰাইক আহিলে তিনিমাহৰ বাবে আপোনালোকে ইউটিউবত আৰু একো কৰিব নোৱাৰিব। গতিকে আপডেটটো আপোনালোকৰ ওচৰলৈ আনিলোঁ। যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই, বাই বাই।